জয়হিন বন্ধু বান্ধৱী সকল, কি খবৰ আপোনালোকৰ? আশা কৰো সকলোৱে ভালে আছে। তো আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে। তো ভিডিঅ'টো ঠিকলৈকে চাই থাকিব। তো দেৰি নকৰো, ভিডিঅ'টো আৰম্ভ কৰিছো। তো প্ৰথম কথাটো হৈছে চাওক যে আপোনালোকে বৰ্তমানলৈকে যিমানখিনি ল'ৰা ছোৱালীয়ে অসম পুলিচ এ বি ইউ বি হওক বা এছ আই হওক, কামাণ্ড হওক বা থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেড যিমানখিনি পষ্ট ওলাইছিল, টোটেল পষ্টত যিমানখিনি ল'ৰা ছোৱালীয়ে এপ্লাই কৰিছে, আপোনালোকে নিশ্চয় গমে পাইছে যে পষ্টৰ সংখ্যা কিমান আৰু তাৰ লগতে এপ্লাই কিমান ল'ৰা ছোৱালীয়ে কৰিছে। তো ধৰক মই চাপ'জ এটা কথা কৈছো, ধৰক টোটেল আমাৰ পষ্ট আছে 7000 আৰু তাত টোটেল ল'ৰা ছোৱালীয়ে এপ্লাই কৰিছে 18 লাখ ল'ৰা ছোৱালীয়ে এপ্লাই কৰিছে। তো 18 লাখ মানুহে এপ্লাই কৰিলেও 18 লাখ মানুহে কিন্তু চাকৰিটো নাপায়। চাকৰি পাব সেইকেইজনহে যিকেইজনে এই চাকৰিটোৰ কাৰণে বহুত বেছি কষ্ট কৰি আছে। তো আপোনালোকৰ মাজত বহুতে এনেকুৱা আছে যে ফিজিকেলতো বহুত নাম্বাৰ পায় কিন্তু ৰিটাৰ্ণত অকণমান কম নাম্বাৰৰ কাৰণে ৰৈ যায়, বহুতে তেনেকুৱা আছে। তো আপোনালোকৰ মাজত বহুতে প্ৰশ্ন কৰি আছিলে যে মেথছৰ চিলেবাছখিনি দিব লাগে বুলি বহুতে কৈ আছিলে। তো মেথছৰ কেইটামান টপিক আপোনালোকক মই জনাই দিছো আৰু আপোনালোকক তাৰ মাজত এটা কথা জনাই দিছো যে আপোনালোকে বহুতে এনেকুৱা আছে যে মেথছটো অকণমান মানে কনফিউজ থাকে যে মেথছত ইমান ভালদৰে মই নাজানো, তো মেথছটো ইমান ভালদৰে নপঢ়ো আৰু জি কেটো বহুত ভালদৰে পঢ়িম বুলি বহুতে ভাবি থাকে। তো আপোনালোকক এটা কথা কৈ দিছো, আপুনি জি কে 1000টা মুখস্থ কৰিও আপুনি তাৰে মাজৰ পৰা কুৱেশ্যন আহিবনে নাই সেইখিনিও ডাউটফুল থাকে। কিন্তু আপুনি যদি মেথছৰ যিমানখিনি টপিক আছে সেই টপিকখিনি যদি ভালদৰে চাই যায়, আপোনালোকে একদম 100% দি গৈছো, আপুনি বহুত ধুনীয়া এটা মেথছত নাম্বাৰ আনিব পাৰিব। জাষ্ট কুৱেশ্যনবোৰ বদলাই যায় কিন্তু সেই টপিকখিনি চেম একে থাকে, সেইখিনি টপিকৰ ওপৰতে কুৱেশ্যনবোৰ আহি থাকে। তো আপোনালোকক এতিয়া জনাই দিছো যে মেথছৰ কোনটো কোনটো টপিকৰ ওপৰত কুৱেশ্যনবোৰ অহা দেখা যায় বা কোনটো কোনটো টপিকৰ ওপৰত কুৱেশ্যনবোৰ আহি থাকে, সেই টপিককেইটা আপোনালোকক জনাই দিছো। আৰু এই টপিককেইটা যদি আপোনালোকে ভালদৰে চাই যায়, আপোনালোকক 100% দি কৈছো যে আপোনালোকে একদম ধুনীয়া এটা নাম্বাৰ আনিব পাৰিব মেথছৰ ওপৰতে। তো টপিককেইটা আপোনালোকক প্ৰথমে কৈ দিছো। তো প্ৰথমটো হৈছে যে মেথছৰ প্ৰথম টপিকটো হৈছে যে নাম্বাৰ ছিষ্টেম, সংখ্যা প্ৰণালী। তো আমাৰ যোনটো নাম্বাৰ ছিষ্টেম আছে ইয়াৰ পৰা কুৱেশ্যন অহাটো প্ৰায়ভাগ কুৱেশ্যন আহে ইয়াৰ পৰা। তো আপোনালোকে এইটো টপিকৰ ওপৰত বহুত ধুনীয়াকৈ টপিকটো ধুনীয়াকৈ বুজি ল'ব প্ৰথমে আপোনালোকে। তেতিয়া আৰু এটা কথা আপোনালোকক প্ৰথমে জনাই দিছোঁ যে জি কেত 1 নম্বৰ পোৱা আৰু মেথছৰ পৰা 1 নম্বৰ পোৱাটো বহুত তফাত। কাৰণ জি কেটো আপুনি বহুতখিনি পঢ়াৰ পিছত আহিব নে নাহিব মানে ইমান এটা গেৰাণ্টি দিব নোৱাৰি। কিন্তু যদি আপুনি মেথছৰ যদি যোনটো টপিক আছে সেই টপিকটো যদি ভালদৰে বুজি লয় তেনেহ'লে তাৰ পৰা যিকোনো কুৱেশ্যন আহিলেও আপুনি ধুনীয়াকৈ কৰিব পাৰিব। তো তাৰ কাৰণে আপোনালোকক জনাই দিছোঁ যে প্ৰথমটো হৈছে যে নাম্বাৰ ছিষ্টেম, সংখ্যা প্ৰণালী, এইটো টপিকৰ ওপৰত আপোনালোকে ভালদৰে বুজি ল'ব। তাৰপিছত হৈছে এল চি এম আৰু এইচ চি এফ, লখাগু আৰু গখাগু ওলোৱা। আগতে বহুতে পাইছে চাগে লখাগু আৰু গখাগু ওলোৱা। তো তথাপিও আপোনালোকক জনাই দিছোঁ যে এইটো টপিকৰ ওপৰতো কুৱেশ্যন অহাটো দেখা যায়, আপোনালোকে বহুত ধুনীয়াকৈ এইটো টপিক বুজি ল'ব। তাৰ নেক্সট 3 নম্বৰ টপিকটো হৈছে ৰেচিঅ' এণ্ড প্ৰপৰ্চন, অনুপাত আৰু সমানুপাত। এইটো টপিকৰ ওপৰতো আপোনালোকে বহুত ধুনীয়াকৈ বুজি ল'ব, এইটো টপিকৰ ওপৰতো কুৱেশ্যন অহা দেখা গৈছে। তাৰপিছতটো আছে এভাৰেজ, গড় মান ওলোৱা যোনটো আছে আমাৰ সেইটো। তো ইয়াৰ ওপৰতো প্ৰায়ভাগ কুৱেশ্যন আহিয়ে থাকে, আপোনালোকে এইটো ভালদৰে বুজি ল'ব টপিকটো। মই যে আপোনালোকক টপিকখিনি কৈহে গৈছোঁ। তাৰ 6 নম্বৰ টপিকটো হৈছে এজ প্ৰব্লেম, আমাৰ যোনটো বয়স নিৰ্ণয় কৰা কুৱেশ্যনবোৰ আহে সেইটোতো প্ৰতিটো এক্সামতে এটা হ'লেও কুৱেশ্যন আহিবই আপোনালোকৰ। মই আপোনালোকক যিকেইটা টপিক কৈছোঁ গোটেইকেইটা টপিকৰ ওপৰত এটা হ'লেও কুৱেশ্যন থাকিবই। তো এতিয়া আহিছোঁ যে 6 নম্বৰ কুৱেশ্যন, এজ প্ৰব্লেম, বয়স নিৰ্ণয় কৰা। তাৰ কুৱেশ্যনবোৰ কেনেকুৱা টাইপৰ আহে মই আপোনালোকক এটা কুৱেশ্যন কৈ দিছোঁ। সুজিতৰ বয়স আৰু সমীৰৰ বয়সৰ অনুপাত 4:3 আৰু 6 বছৰ পিছত সুজিতৰ বয়স 26 বছৰ হ'ব, তেতিয়া সমীৰৰ বৰ্তমান বয়স হ'ল বয়স কিমান হ'ব, এনেকুৱা টাইপৰ কুৱেশ্যনবোৰ আহিব। তো আপোনালোকে নিশ্চয় বুজিয়ে পালে যে বয়স নিৰ্ণয় কৰা যোনটো আমাৰ এজ প্ৰব্লেম আছে সেইটো কেনেকুৱা টাইপৰ কুৱেশ্যনবোৰ আহে। তো আপোনালোকে মই যিমানখিনি টপিক কৈছোঁ আপোনালোকে জাষ্ট ভালদৰে একবাৰ বুজি ল'ব, আপোনালোকে একদম 100% দি গৈছোঁ মেথছত বহুত ধুনীয়া এটা নাম্বাৰ আনিব পাৰিব। তাৰপিছত হৈছে যে স্কুৱেৰ ৰুট আৰু কিউব ৰুট, ইয়াৰ ওপৰতো কুৱেশ্যন থাকে। স্কুৱেৰ ৰুটটো হৈছে বৰ্গমূল আৰু কিউব ৰুটটো হৈছে ঘনমূল, আপোনালোকে ইয়াৰ ওপৰত ভালদৰে পঢ়ি ল'ব। তাৰপিছত আছে পাৰ্চেণ্টেজ, শতাংশ, ইয়াৰ ওপৰতো কুৱেশ্যন অহা একদম 100% দেখাই যায়, আপোনালোকে নিশ্চয় পাইছে। কুৱেশ্যনবোৰ এনেকুৱা আহে যে এটা পৰীক্ষাত 1100 ল'ৰা আৰু 900 ছোৱালী উপস্থিত আছিল, 55% ল'ৰা আৰু 50% ছোৱালী পৰীক্ষাত উত্তীৰ্ণ হয়, পৰীক্ষাত কিমান পাৰ্চেণ্ট পৰীক্ষাৰ্থী ব্যৰ্থ হৈছিল,
এনেকুৱা টাইপৰ কুৱেশ্যন পঢ়াব আপোনালোকে বহুত ধুনীয়াকৈ ইয়াৰ ওপৰত পঢ়ি ল'ব তাৰপিছত টপিকটো হৈছে তো এতিয়া আহিছোঁ যে নেক্সট টপিকটো হৈছে যে প্ৰফিট এণ্ড লছ লাভ আৰু লোকচান তো তাত কেনেকুৱা টাইপৰ কুৱেশ্যন পঢ়াহে আপোনালোকক মই এটা জাষ্ট উদাহৰণ দি আপোনালোকক জনাই দিছোঁ বস্তু এটা 250 টকাত কিনি 325 টকাত বেচিলে কিমান পাৰ্চেণ্ট লাভ বা লোকচান হ'ব তো এনেকুৱা টাইপৰ কুৱেশ্যনবোৰ আহিব আৰু আপোনালোকক মই এটা কথা জনাই দিছোঁ যে আপোনালোকে যোনটো ভুল যদি আপোনালোকে ধৰক যোনটো শুদ্ধ আনচাৰ আছে সেইটোতো মানে অপশ্যনত দিয়াই থাকিব তাৰ লগতে যোনটো আপোনালোকে ধৰক যদি বেলেগ ফৰ্মুলা কিবা ইউজ কৰি কিনে ধৰক এটা ভুল আনচাৰ যোনটো পাব সেই আনচাৰটোও কিন্তু তাত দিয়া থাকিব তো তেনেকৈ বহুতৰে ভুল হৈ যায় আপোনালোকে তাৰ কাৰণে টপিকটো বহুত ভালদৰে বুজি ল'ব তাৰপিছতটো হৈছে চিম্পল ইণ্টাৰেষ্ট সৰল সুদ তো ইয়াৰ ওপৰত কুৱেশ্যনবোৰ কেনেকুৱা টাইপৰ আহে আপোনালোকক এটা উদাহৰণ দি জনাই দিছোঁ ধৰক 4000 টকাত 12% সুদৰ হাৰত 18 মাহত সৰল সুদ কিমান হ'ব এনেকুৱা টাইপৰ কুৱেশ্যনবোৰ আহিব তাৰপিছত টপিকটো হৈছে কম্পাউণ্ড ইণ্টাৰেষ্ট চক্ৰবৃদ্ধি সুদ তো ইয়াৰ ওপৰত কুৱেশ্যনবোৰ কেনেকুৱা ধৰণৰ আহে তাৰ ওপৰত আপোনালোকক এটা জনাই দিছোঁ মই এটা জাষ্ট উদাহৰণ দি আপোনালোকক বুজাই দিছোঁ বছৰি ধৰক 20% হাৰত 12,500 টকাৰ ওপৰত 3 বছৰৰ বাবে বছৰি চক্ৰবৃদ্ধি কৰি কিমান হ'ব এনেকুৱা টাইপৰ কুৱেশ্যনবোৰ আহে চক্ৰবৃদ্ধি সুতৰ হাৰ কিমান হ'ব এনেকুৱা টাইপত থাকিব কুৱেশ্যনবোৰ আৰু অপশ্যনত আপোনালোকক গোটেইখিনি এনচাৰ দিয়া থাকিব জাষ্ট আপোনালোকে অপশ্যনটোত বাছি ওলাব লাগিব তাৰপিছত আছে এলজেব্ৰা বীজ গণিত তো এইটোৰ ওপৰতো কুৱেশ্যন অহা বহুত বেছি দেখা যায় তো আপোনালোকে এইখিনি ভালদৰে পঢ়ি ল'ব টপিকখিনি আৰু দুটামান টপিক আছে সেইটো হৈছে যে টাইম এণ্ড ৱৰ্ক সময় আৰু কাম আপোনালোকেতো নিশ্চয় আগৰ যদি আপোনালোকে কুৱেশ্যনবোৰ চাইছে তাততো ইয়াৰ ওপৰত 100% দি গৈছোঁ ইয়াৰ ওপৰত কুৱেশ্যন থাকিব আপোনালোকৰ তাত কুৱেশ্যনবোৰ কেনেকুৱা টাইপৰ আহে আপোনালোকক এটা উদাহৰণ দি বুজাই দিছোঁ টাইম এণ্ড ৱৰ্কৰ ওপৰত ধৰক 24 জন মানুহে এটা কাম 30 দিনত কৰিব পাৰে সেই কামটো সেই একেটা কাম 12 দিনত কৰিবলৈ কিমানজন মানুহ লাগিব এনেকুৱা টাইপৰ কুৱেশ্যনবোৰ আহিব টাইম এণ্ড ৱৰ্কৰ তাৰপিছত যোনটো টপিক আছে সেইটো হৈছে স্পীড টাইম এণ্ড ডিষ্টেঞ্চ সময় গতি সময় আৰু দূৰত্ব ইয়াত কেনেকুৱা টাইপৰ কুৱেশ্যনবোৰ থাকে আপোনালোকক এটা কুৱেশ্যন দি আপোনালোকক বুজাই দিছোঁ এখন গাড়ীয়ে 15 ঘণ্টাত 300 কিলোমিটাৰ অতিক্ৰম কৰে গাড়ীখনৰ দ্ৰুতি বিচাৰি উলিয়াওক বা দ্ৰুতি কিমান হ'ব আপোনালোকক এনেকুৱা টাইপৰ কুৱেশ্যনবোৰ দিয়া থাকিব তো আপোনালোকক মই যিমানখিনি টপিক মোৰ আগতে মই যেনেকৈ পঢ়িছিলোঁ তাৰ ওপৰত আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিছোঁ কেনেকুৱা কেনেকুৱা টপিক মষ্ট ইম্পৰ্টেণ্ট হয় আৰু এইবিলাক টপিকৰ ওপৰত কুৱেশ্যন অহাটো খুব বেছিকৈ দেখা যায় তো আপোনালোকে যদি এইখিনি টপিক বহুত ভালদৰে বুজি লয় আপোনালোকে নিশ্চয় মেথছত এটা বহুত ভাল নম্বৰ আনিব পাৰিব তো আজি মই আপোনালোকক মেথছৰ যিমানখিনি টপিক আছিলে মই যিমানখিনি পঢ়িছিলোঁ সেইখিনিৰ ওপৰত আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিলোঁ এইকেইটা টপিকৰ ওপৰত যদি আপোনালোকে ভালদৰে চাই যায় আপোনালোকক 100% দি কৈছোঁ যে আপোনালোকে ইয়াৰ ওপৰতে বহুত ধুনীয়াকৈ এটা নম্বৰ আনিব পাৰিব চাকৰি এটা পাব লাগিলে আপোনালোকক একদম সঁচা কথা কৈছোঁ যে ফিজিকেলত যিমানখিনি কষ্ট কৰিলেও ফিজিকেলত যিমান ভাল এটা নম্বৰ আনিলেও আপোনালোকে ৰিটাৰ্ণত বহুত ভাল এটা নম্বৰ আনিব লাগিব ৰিটাৰ্ণৰ কাৰণে কষ্ট কৰক ফিজিকেলৰ কাৰণে কষ্ট কৰক ফিজিকেলত যদি আপুনি বহুত ভালদৰে কষ্ট কৰি আছে আপুনি ৰিটাৰ্ণতে একদম 100% দি কষ্ট কৰক তেতিয়াহে আপুনি এটা চাকৰি পাব পাৰিব আৰু আপোনালোকে এতিয়া গমে পাইছে যে চাকৰিটো কিমানখিনি এটা টাফ হৈ গৈ আছে কাৰণ পোষ্টৰ সংখ্যা বহুত কম আৰু এপ্লাই কৰা মানুহৰ সংখ্যা বহুত বেছি তো এই গোটেইখিনিত 7000 পোষ্ট তাৰে মাজত 18 লাখ মানুহে এপ্লাই কৰিছে এই 18 লাখৰ ভিতৰত নিজৰ কাৰণে এটা পোষ্ট লোৱাটো বহুতে কষ্ট তো আপোনালোকে যদি ভালদৰে প্ৰেক্টিছ কৰে আপোনালোকে বহুত ধুনীয়াকৈ নিজৰ সপোনটো পূৰণ কৰিব পাৰিব আৰু তাৰ লগতে আপোনালোকক আৰু এটা কথা কৈ দিছোঁ বৰ্তমান কাকো 1 টকাও দিবলগীয়া নাই আপুনি কষ্ট কৰিলে আপুনি চাকৰিটো ল'ব পাৰিব যদি আপোনাৰ যোগ্যতা আছে আপুনি চাকৰিটো 100% দি গৈছোঁ পাব তো নিজকে প্ৰথমে তেনেকৈ প্ৰস্তুত কৰি লওক যাতে চাকৰি এটা আপুনি পাব পাৰে তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে তো ভিডিঅ'টো চাই যদি ভাল লাগে ভিডিঅ'টো লাইক কৰি দিব তাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আগন্তুক নতুন নতুন ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে জয় হিন্দ